Chief Minister Sarbananda Sonwal has once again reiterated that misinformation is being spread in the society over the citizenship amendment bill. And addressing a public rally in Western Assam's Kokrajhar district, the Chief Minister said that baseless information was conveyed, stating that 1.90 crore migrants will come to the state after passing of the contentious bill. The Chief Minister reassured the government will definitely safeguard the indigenous populace of the state. So, breaking news at this point in time, viewers, that Chief Minister Sarbananda Sonwal has once again reiterated that misinformation is being spread in the society over the Citizenship Amendment Bill Rao and addressing a public rally in Western Sam's Kokrajhar district. The chief minister said that baseless information was conveyed stating that 1.9 crore migrants will come to the state after passing off the contentious bill. And the chief minister reassured the government will definitely safeguard the indigenous populace of the state. <laughs> যি অপপ্ৰচাৰ চলিছে সেই অপপ্ৰচাৰত পৰঞ্চদাৰ অসমৰ সজাগ সচেতন ৰাইজ আপোনালোকে বিশ্বাস ৰাখক যে যিসকলে অপপ্ৰচাৰ কৰিছে এক কোটি নব্বৈ লাখ মানুহ অসমৰ বুকুত প্ৰৱেশ কৰিব আৰু অসমৰ ভাষা সাহিত্য মাতৃভেটি সম্পূৰ্ণৰূপে বিচ্ছিন্ন হ'ব সম্পূৰ্ণৰূপে ভিত্তিহীন কথা এনেধৰণৰ কোনো ধৰণৰ এই কথাৰ তথ্য নাই এই বিধেয়কখন গৃহীত হ'লেও অসমৰ কোনো ধৰণৰ ক্ষতি নহয় এই বিধায়ক গৃহীত হ'লে বৰঞ্চ অসমৰ সাতাম পুৰুষীয়া কৃষ্টি সংস্কৃতি আমাৰ ৰীতি নীতিৰ এই শক্তিশালী ভেটি সুৰক্ষিত হৈ থাকিব সৰ্বকালৰ বাবে সকলোৱে অধ্যয়ন কৰিলে গম পাব ঊনৈছশ পঞ্চাছ চনৰ পৰাই ধাৰাবাহিকভাৱে এই ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছে ভাৰতবৰ্ষৰ নাগৰিকত্ব পাবৰ বাবে জিলা প্ৰশাসনৰ ওচৰত জিলা দণ্ডাধীশৰ ওচৰত আবেদন কৰিবলৈ তেখেতসকলে যোগ্যতা অৰ্জন কৰিব পাৰিব এই আবেদনৰ পাছত দণ্ডাধীশ পৰ্যায়ত পৰীক্ষা নিৰীক্ষা হোৱাৰ পাছত জিলা দণ্ডাধীশে গোটেই বিষয়টো ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰিব ৰাজ্য চৰকাৰ গোটেই নথি পত্ৰবিলাক পৰীক্ষা নিৰীক্ষা কৰি কেন্দ্ৰীয় চৰকাৰৰ চূড়ান্ত অনুমোদনৰ বাবে প্ৰেৰণ কৰিব গতিকে এই ব্যৱস্থাটোকে আজি মানুহৰ মাজত এনেধৰণৰ ভুল ব্যাখ্যা দিয়া হৈছে যেন গৃহীত হোৱাৰ লগে লগে লাখ লাখ মানুহে সীমাই দি আহি আমাৰ মাটি ভেটি